हेलो एवरीवन, আপোনালোক সকলোকে স্বাগতম জনাইছো। গাইস, আপোনালোকে থাম্বনেইলটো চাই গমে পাইছে চাগে আৰু আজিৰ মোৰ ভিডিঅটো কেনেকুৱা ধৰণৰ ভিডিঅ। গাইস, আজি মোৰ বিস্কুট নাই, তো সেইটো কাৰণে এয়া কি দেখিছে চাগে আপোনালোকে, বুদমা। সেইটো হৈছে বুদমা। কালি ৰাতি মই থিয়াই থৈছিলোঁ, তো আজি ৰাতিপুৱা চাহ খাবৰ কাৰণে ফ্ৰাই, বুদমা ফ্ৰাই কৰিছোঁ। কাৰণ মোৰ বিস্কুট নাই ন, বিস্কুট শেষ হৈ গ'ল আৰু মইতো লেঙুৰা হৈ আছোঁ, মোৰ ভৰি ভাঙি গ'ল ন, তো এইটো কাৰণে ইমান ঘূৰা ফুৰা কৰিব নোৱাৰোঁ, খোজকাঢ়িব নোৱাৰোঁ, তো সেইটো কাৰণে বিস্কুটটো এতিয়া কোনে আনি দিব ন, তো হা সেইটো কাৰণে ভাবিলোঁ বিস্কুট নাই যেতিয়া আজি বুদমাৰ লগতে কাম চলাম, মানে খাম আৰু ন, বুদমা খাই মই ভাল পাওঁ, এনেকৈ ফ্ৰাই কৰিলে বেছি ভালেই লাগে, তো সেইটো কাৰণে মই ভাবিছোঁ আজি বুদমাৰ লগত চাহ খাম। আৰু চাহত মই দিছোঁ লাল চাহ, এই কি দিছোঁ, জালুক দিছোঁ, চেনি দিছোঁ, আধা দিয়া নাই দেই, আধাও নাই, তো জালুক আছিলে, জালুক খাই পিনি আউচ দিছোঁ আৰু চাহত। তো এতিয়া মই ভালকৈ আপোনালোকক দেখাই দিম মোৰ বুদমা ফ্ৰাই মই কেনেকৈ ফ্ৰাই কৰিছোঁ দেই, কি গাইছ চাই থাকিব। এয়া মোৰ বুদমা, আহা অকণমান জ্বলিলে বাৰু দেই, আৰু এয়া হৈছে মোৰ লাল চাহ, অকল ইয়াত নিমখ দিছোঁ, তেল দিছোঁ, বাকী এনেকৈ পিঁয়াজ জলকীয়া এইবোৰ নিদিলোঁ আৰু ন, ইমান ৰাতিপুৱা এইবোৰ জ্বলা পোৰা খাব মন নাই, তো অকণমান নিমখীয়াকৈ বনাই পিনি খালোঁ আৰু বুদ মাহ। এতিয়া মই খাই চাম, জালুকটো মই গোটা গোটাকৈ লগাইছোঁ ন, ভাল লাগিছে চাহটো খাই। আৰু এইটো গাইছ, আপোনালোকে এনেকৈ খাইনে মোৰ নিচিনাকৈ বুদমা ফ্ৰাই কৰি চাহৰ লগত, যদি খায় মানে যোনে যোনে খায় মোক কমেণ্ট কৰিব, আৰু তেতিয়া মই গম পাম ন মোৰ নিচিনা কি বুদমাহৰ লগত প্ৰায়ভাগ মানুহে চাহ খায় বুলি, বুট খাই ভাল লাগে, কিন্তু বুদমাক কেঁচাকৈ খালেহে ইয়াৰ পৰা বেছি শক্তি পোৱা যায়, এনাৰ্জি পোৱা যায় বোলে, ৰানিং কৰা ল'ৰা ছোৱালীবোৰে প্ৰায়ভাগ বুদমা খায়, কেঁচা বুদমা। জালুক দিয়াৰ কাৰণে বেছি ভাল লাগিছে চাগে, জালুক জালুক গোন্ধাইছে, ভাল লাগিছে। Okay guys, thank you for watching my video. Bye bye.